আৰু শীত নামিব অসমত, প্ৰচণ্ড শীতত পৰিব অসম। আমি জনাইছোঁ সমান্তৰালকৈ আহিব বৰষুণ, বৰষুণৰ সমান্তৰালকৈ পৰিব কুঁৱলি, ডাঠ কুঁৱলিয়ে ছানি ধৰিব সমগ্ৰ ৰাজ্য। প্ৰচণ্ড শীত পৰিব অসমত, প্ৰচণ্ড শীত পৰিব অসমত, বৃদ্ধি পাব শীতৰ প্ৰকোপ, প্ৰচণ্ড শীতৰ লগতে হ'ব বৰষুণ, বৰষুণৰ সমান্তৰালকৈ ডাঠ কুঁৱলিয়ে ছানি ধৰিব সমগ্ৰ ৰাজ্য। আজিৰে পৰা 11 ডিচেম্বৰলৈ ঘন কুঁৱলিয়ে ছানি ধৰিব অসমত, আজিৰে পৰা 11 ডিচেম্বৰলৈ ঘন কুঁৱলিয়ে ৰাজ্য ছানি ধৰিব। প্ৰচণ্ড শীতৰ কবলত পৰিব মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰা, যাৰে কঁপাব সমগ্ৰ ৰাজ্য তথা উত্তৰ পূৰ্বাঞ্চলত। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই তথ্য, বতৰ বিজ্ঞান কেন্দ্ৰৰ বিশেষ তথ্য জাৰি। অসমৰ ক'ত ক'ত হ'ব বৰষুণ, জাৰৰ লগতে আহিব বৰষুণো, বৰষুণ অহাৰ পাছতে বৃদ্ধি পাব জাৰৰ প্ৰকোপ। বিপুল অংকা কৰিমগঞ্জ, ধলাই, বৈঠালাংশ, বদৰপুৰ, গোলাঘাট, মাজুলী, যোৰহাট, কাছাৰ, শিৱসাগৰ, নিমাতীঘাট, মাৰ্ঘেৰিটা, নুমলীগড়, বোকাজান, হাফলং, দুধনৈ, নাহৰকটীয়া, দক্ষিণ ভাৰতত 3 দিন ধৰি অব্যাহত থাকিব মুকলধাৰ বৰষুণ। আৰু দক্ষিণ ভাৰতৰ তথ্য আমি লৈ আহিছোঁ, দক্ষিণ ভাৰতত 3 দিন ধৰি অব্যাহত থাকিব বৰষুণ। দক্ষিণ ভাৰতত প্ৰকৃতিৰ কাল ৰূপ সমান্তৰালকৈ বতৰ বিজ্ঞান কেন্দ্ৰই জাননী জাৰি কৰিছে, প্ৰচণ্ড শীত নামিব অসমত, জাৰে কঁপাব সমগ্ৰ ৰাজ্যবাসীক, বৰষুণ আহিব, বৰষুণৰ সমান্তৰালকৈ প্ৰচণ্ড শীত নামিব, শীতৰ সমান্তৰালকৈ 11 ডিচেম্বৰলৈকে হ'ব ঘন কুঁৱলি, ঘন কুঁৱলিয়ে ছানি ধৰিব সমগ্ৰ ৰাজ্য। আৰু ইতিমধ্যে শীত নামিছে, ইতিমধ্যে জুইৰ ওচৰ পাইছেগৈ ৰাজ্যবাসী, হাড় কপোৱা জাৰৰ সেই বিশেষ দিনকেইটা আহি আছে। আৰু এতিয়া সমান্তৰালকৈ বৰষুণ আহিব, বৰষুণ আহি আছে, ঠায়ে ঠায়ে বৰষুণ আহি আছে, কিনকিনীয়া বৰষুণ, কোনোবা ঠাইত মুকলধাৰ বৰষুণ, আৰু বৰষুণ নমাৰ লগে লগে শীতো নামিছে। আৰু 11 ডিচেম্বৰলৈকে থাকিব ঘন কুঁৱলি, ঘন কুঁৱলিৰ সমান্তৰালকৈ বৰষুণ আহিব ঠায়ে ঠায়ে, ৰাজ্যৰ কোন কোন ঠাইত বৰষুণ আহিব, উজনি, নামনি, বৰাক, ব্ৰহ্মপুত্ৰ, বিভিন্ন ঠাইত বৰষুণ হ'ব। আৰু এতিয়া বিভিন্ন ধৰণৰ সমান্তৰালকৈ ৰোগে দেখা দিছে, যেতিয়া নতুনকৈ শীত নামিছে, শীত নমাৰ লগে লগে বিভিন্ন ধৰণৰ ৰোগে দেখা দিছে, জ্বৰ, চৰ্দি, কাহকে ধৰি বিভিন্ন ধৰণৰ ৰোগৰ লক্ষণ দেখা গৈছে ৰাজ্যবাসীৰ গাত। একাংশ লোক এতিয়া ইতিমধ্যে ৰোগত আক্ৰান্ত হৈছে, সমান্তৰালকৈ বৃদ্ধি পাইছে গৰম কাপোৰৰ চাহিদা, বজাৰে বজাৰে ভিৰ কৰিছেগৈ গ্ৰাহকে গৰম কাপোৰ বিচাৰি। অৰ্থাৎ শীতৰ যিকেইটা দিন, সেই দিনকেইটাক আদৰিবলৈ এতিয়া সাজু হৈছে ৰাজ্যবাসী। আমি জনাইছোঁ শীতৰ কবলত পৰিব উত্তৰ পূৰ্বাঞ্চলৰ আন ৰাজ্যসমূহ। ইতিমধ্যে অসমৰ বিভিন্ন ঠাইত বতৰ গুমা, কলীয়া ডাৱৰে ছানি ধৰিছে ৰাজ্যৰ বিভিন্ন ঠাই, যিকোনো মুহূৰ্ততে হ'ব পাৰে বৰষুণ, আৰু ঘন কুঁৱলিয়ে ছানি ধৰিছে মহানগৰীটো দেখা গৈছে কুঁৱলিৰ চাদৰ। আৰু অসমৰ ক'ত ক'ত বৰষুণ হ'ব আমি পুনৰ ক'ব বিচাৰিছোঁ, বিপুল অংকা কৰিমগঞ্জ, ধলাই, বৈঠালাংশ, বদৰপুৰ, গোলাঘাট, মাজুলী, যোৰহাট, কাছাৰ, শিৱসাগৰ, নিমাতীঘাট, মাৰ্ঘেৰিটা। আৰু বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে জাননী জাৰি কৰিছে, নুমলীগড়, বোকাজান, হাফলং, দুধনৈ, নাহৰকটীয়া, এইসমূহ ঠাইত হ'ব বৰষুণ। আৰু বিভিন্নজনে কৈছে, কমেণ্টৰ জৰিয়তেও লিখিছে, আৰু বিশেষকৈ বৰষুণৰ বাতৰিটো লাভ কৰাৰ লগে লগেই উদ্বিগ্ন হৈ পৰিছে ৰাজ্যৰ কৃষক ৰাইজ, যিহেতু এতিয়া ধান কটাৰ সময়, ঘৰলৈ লক্ষ্মী চপোৱাৰ সময়, এই সময়ত যদি বৰষুণ দিয়ে কি হ'ব বুলি এতিয়া উদ্বিগ্ন হৈ পৰিছে, চিন্তিত হৈ পৰিছে কৃষক ৰাইজ। কিন্তু ধান কটাৰ সময়, সোণগুটি পথাৰত আছে, যদি এই সময়ত এজাক বৰষুণো দিয়ে তেনেহ'লে কিন্তু কৃষক ৰাইজৰ যি আশা, মাহ মাহ জোৰা যি আশা, সেই আশাত কিন্তু চেঁচা পানী পৰিব। কাৰোবাৰ বাবে হয়তো শীতৰ এইজাক বৰষুণ
আবেগৰ বৰষুণ হ'ব পাৰে, সপোনৰ বৰষুণ যাক হ'ব পাৰে, কিন্তু গৰিষ্ঠ সংখ্যক কৃষকৰ বাবে এই বৰষুণ যাক হৈ পৰিব অভিশাপ। আমি জনাইছো এই মুহূৰ্তৰ বিশেষ খবৰ। প্ৰচণ্ড শীত নামিছে, শীত নমাৰ লগে লগে বিভিন্ন ৰোগে দেখা দিছে আৰু চিকিৎসকসকলো এতিয়া উদ্বিগ্ন হৈ পৰিছে। চিকিৎসকসকলে বাৰে বাৰে পৰামৰ্শ দিছে যিহেতু প্ৰথম শীত নামিছে, গতিকে সাৱধানতা অৱলম্বন কৰক, সাৱধান হৈ থাকক, খোৱা পানী খাওঁতে সাৱধান হওক, যধে মধে পানী নাখাব, সমান্তৰালকৈ শীতৰ পৰা বাচিবলৈ যিকোনো গৰম খাদ্য গ্ৰহণ কৰি নিদিব, পতককৈ কোনো গৰম খাদ্য গ্ৰহণ কৰি নিদিব, বিশেষকৈ ফাষ্টফুড জাংক ফুডৰ পৰা কিছুদিন দূৰত থাকক, বিভিন্ন ধৰণৰ সতৰ্কতামূলক বাৰ্তা প্ৰেৰণ কৰিছে চিকিৎসক মহলে। সমান্তৰালকৈ এতিয়া ব্যস্ত হৈ পৰিছে সৌন্দৰ্য বিশেষজ্ঞসকলো, যিহেতু ছালৰ ৰোগে দেখা দিয়ে, শীত নমাৰ লগে লগে একাংশৰ চৰ্ম ৰোগে দেখা দিয়ে, গতিকে চৰ্মৰ চিকিৎসক বা সৌন্দৰ্য বিশেষজ্ঞসকলো উদ্বিগ্ন হৈ পৰিছে, তেওঁলোকেও বিভিন্ন ধৰণৰ বাৰ্তা প্ৰেৰণ কৰিছে সামাজিক মাধ্যমৰ যোগেদি। আপোনাৰ ছালখনৰ কেনেদৰে যত্ন ল'ব শীতত তাক লৈও বিভিন্ন ধৰণৰ বাৰ্তা প্ৰেৰণ কৰিছে, বিভিন্ন ধৰণৰ উপদেশমূলক মন্তব্য আগবঢ়াইছে। আমি জনাইছো প্ৰচণ্ড শীত নামিব, কুঁৱলীৰ ঘন কুঁৱলীয়ে আৱৰি ৰাখিব সমগ্ৰ ৰাজ্য। সমান্তৰালকৈ আৰু এটা কথা এইখিনিতে উল্লেখ কৰিব লাগিব, যিহেতু 11 ডিচেম্বৰলৈ ঘন কুঁৱলীয়ে ৰাজ্য আৱৰি ৰাখিব বা এতিয়া শীতৰ দিন কুঁৱলী থাকিব আৰু দুমাহলৈ বা তিনিমাহলৈ কুঁৱলী থাকিব, ডাঠ কুঁৱলী পৰিব, ঘন কুঁৱলী পৰিব, গতিকে আপুনি যেতিয়া বাহনখন লৈ ওলাই যাব তেতিয়া সাৱধান হওক, কিয়নো আপোনাৰ সুৰক্ষাৰ দায়িত্ব সকলোৰে আছে, আমাৰো আছে, প্ৰশাসনৰ আছে, সকলোৰে আছে, আপোনাৰ নিজৰ আছে, আপোনাৰ নিজৰ সুৰক্ষা আপুনি নিজেই ল'ব লাগিব। গতিকে আমি পুনৰবাৰ আপোনাক উনুকিয়াই দিছোঁ যে যেতিয়া বাহনখন লৈ আপুনি নিশাৰ ভাগত ওলাই যাব বা দিনৰ ভাগত পুৱাৰ ভাগত ওলাই যাব তেতিয়া অকণমান সাৱধান হওক, কিয়নো এই কুঁৱলীৰ দিনকেইটাতেই বহুকেইটা পথ দুৰ্ঘটনা সংঘটিত হয়। আজি যদি আমি যদি বিগত বৰ্ষসমূহৰ তথ্য লওঁ, কুঁৱলীৰ বাবে কিন্তু বহুকেইটা পথ দুৰ্ঘটনা সংঘটিত হৈছে, বহু পথ দুৰ্ঘটনা বছৰে বছৰে কিন্তু এনেধৰণৰ পথ দুৰ্ঘটনা সংঘটিত হৈ আহিছে কেৱল মাত্ৰ কুঁৱলীৰ বাবে। গতিকে আপুনি বাহনখন লৈ ওলাই যাওঁতে অকণমান সাৱধান হওক। জনাইছোঁ আপুনি কমেণ্টৰ জৰিয়তে জনাব পাৰে, আপোনাৰ অঞ্চলৰ যদি বতৰ গোমা তেনেহ'লে আপুনি কমেণ্টৰ জৰিয়তে জনাব পাৰে, আপোনাৰ অঞ্চলত যদি বৰষুণ আহু কৰিছে বা বৰষুণ যদি দিছে বা আপুনি আপোনাৰ অঞ্চলত যদি ঘন কুঁৱলী পৰিছে তেনেহ'লে আপুনি কমেণ্টৰ জৰিয়তে জনাব পাৰে। কোন ঠাইৰ বতৰ কেনেকুৱা আমি সেই তথ্য আমি কমেণ্টৰ জৰিয়তেই ল'ম, আপুনি কমেণ্টৰ জৰিয়তে লিখিব, কমেণ্টত লিখিব আপুনি কোন ঠাইৰ পৰা কৈছে আৰু আপোনাৰ অঞ্চলৰ বতৰ বৰ্তমান কেনেধৰণৰ সেয়া আপুনি লিখিব পাৰে, বৰষুণ দিছে নে কুঁৱলী পৰিছে, শীত পৰিছে নে শীত নাই পৰা আপুনি কমেণ্টৰ জৰিয়তে লিখিব পাৰে। আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বতৰা আমি কমেণ্টৰ জৰিয়তেই ল'ম, আপুনি কমেণ্টত লিখক, আমি আপোনাৰ কমেণ্ট পঢ়ি যাম। খনিন এম গগৈ লিখিছে গোলাঘাট জিলাত বতৰ মুকলি। ৰিয়ান মাৰ্টিনে লিখিছে বৰপেটা টাউনত বৰষুণ কালি গৈছে, আৰু বিভিন্নজনে কমেণ্টৰ জৰিয়তে লিখি আছে আৰু আমি কমেণ্টসমূহ পঢ়িবলৈ চেষ্টা কৰিছোঁ। দেৱাশিষ ৰয়ে লিখিছে হোজাইৰ বতৰ ডাৱৰীয়া। অনামিকা বৰগোহাঁই লিখিছে গুৱাহাটীত ইতিমধ্যে ঠাণ্ডা পৰিছে, হয় গুৱাহাটীত ঠাণ্ডা পৰিছে। বিশ্বজিৎ বৰাই লিখিছে নগাঁৱৰ কামপুৰত অলপ অলপ বৰষুণ পৰি আছে, নগাঁৱৰ কামপুৰত বৰষুণ ইতিমধ্যে আৰম্ভ হৈছে, বৰষুণ দি আছে। তিনিচুকীয়াৰ বতৰ ভাল বুলি লিখিছে সুৰজিৎ মৰাণে আৰু বিভিন্নজনে কমেণ্টৰ জৰিয়তে লিখিছে, আমি কমেণ্টসমূহ পঢ়িবলৈ চেষ্টা কৰিছোঁ। আপুনিও কমেণ্টৰ জৰিয়তে লিখক আপোনাৰ ঠাইৰ বতৰ কেনেকুৱা।